আমার অনিল ভূঁয়া ডাঙরিয়া, আপুনি এটা কথা মনত রাখিব যে মিছা কথার ঠেংচুটি সদায় সত্য কবা, আপুনি সেইটো নিশ্চয় পঢ়িছে। নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকে চাই আছে বি বৰা ভুৱন ব্লক। আজি বি বৰা ভুৱন ব্লকত এটি একদম খোজ খবর, তারমানে একদম আনন্দিত খবর লই আইছো। এতিয়া চিবিআই আকৌ জগৃত হৈ উঠিছে, সার পাই উঠি চিবিআই একদম সম্পূর্ণ চেক কৰিবলৈ লাগিছে। আজি জুনমণি ৰাভাৰ অফিচত তনহ তনহকৈ নথিপত্র চেক কৰিছে আৰু কি কি হৈছে সকলোখিনি দেখাই যাম। আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই যাব, সকলো কথা গম পাই যাব। আহক ভিডিওটোৰ মাজলৈ যাওঁ। এতিয়া প্ৰথম কথাটো হৈছে এই অফিচত, সেই পুলিচ যিটো জুনমণি থকা অফিচত কোনো কাকো যাবলৈ দিয়া হোৱা নাই, সম্পূৰ্ণৰূপে সকলোৰে প্ৰৱেশ বন্ধ কৰি দিছে আৰু চিবিআইয়ে তনহ তনহভাৱে চেক কৰিব, কিবা নহয় কিবা কুৰু আজি পাবই। আৰু এতিয়া সাৱধান হৈ যাওক, আমাৰ ভূঞা ডাঙৰীয়া, অনিল ভূঞা ডাঙৰীয়া, আপুনি যে বাৰে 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 কথাবিলাক কি কাৰণত, আপুনি কি ভয় খাই পেলাই আপুনি এনেকৈ বদলি কৰিছে কথাবোৰ নেজানো। প্ৰথমতে আপুনি কি কৈছিল, এতিয়া আৰু ভয়ত আপোনাৰ কি হ'ল, কিয় আপুনি বদলি হৈ গ'ল সেইটো আপুনি জানে, কিন্তু চিবিআইৰ হাতত কোনো সাৰি যাব নোৱাৰিব। ইয়াৰ পিছত চাই যাওক সব আহিব, লীনা দলে হওক, আভাজ্যোতি ৰাভা হওক, সকলো এটা এটাকৈ ইয়াত ইনকোৱাৰিটো হ'বই। তেওঁলোক দোষী হ'ব পাৰে বা দোষী নহ'ব পাৰে, কিন্তু ইনকোৱাৰিটো লাগে আৰু তাৰ ইনকোৱাৰিটোৰ কি ৰিজাল্ট সেইটো ৰাইজে জানিব বিচাৰিছে। সেইটো আমি বিচৰা কথা নহয়, গোটেই ৰাইজে বিচৰা কথাটো, ৰাইজে বিচৰা কথাটো আমাক ক'ব কোৱাৰ কাৰণে আমি সকলোৰ আগত ছ'চিয়েল প্লেটফৰ্মত দাঙি ধৰিছোঁ। গতিকে আপোনালোকে কথাটো আপোনালোকেও ক'ব, কমেণ্ট কৰিব কথাটো সত্য হয় নহয়। আৰু ভিডিঅ'টোত আৰু আছে, আপোনালোকে চাই যাব। আমাৰ অনিল ভূঞা ডাঙৰীয়া, আপুনি এটা কথা মনত ৰাখিব যে মিছা কথাৰ ঠেংচুটি সদায় সত্য ক'বা, আপুনি সেইটো নিশ্চয় পঢ়িছে। গতিকে আপুনি কি কাৰণত এনেধৰণে মিছা মাতিছে, সেইটো আপুনি কিয় এনেধৰণে মিছা মাতিছে, যাৰ কাৰণে এটা যিটো কেছ, জুনমণি কেছটো ছল্ভ হৈ যাব পাৰে সেইটো কিন্তু হোৱা নাই। দ্বিতীয়তে আমাৰ কৈ থাকোঁ বাৰে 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 প্ৰণৱ দাসৰ কথা কৈ থাকোঁ, নালিয়া প্ৰত্যক্ষদৰ্শী সকলো কৈছে, কিন্তু তাৰ ক'ত গৈছে তাৰতো কোনো বেচ বিচাৰে নাই, তাক কৈ কৈ আমাৰ আমনি লাগি গৈছে। আৰু আমি লগতে ইয়াৰ কথা নকওঁ আৰু, এতিয়া সুমিত পাল, সুমিত পাল ক'ত আছে, সুমিত পাল আপোনালোকে জানেনে ক'ত আছে, অসমত আছেনে ইউ পি, তাৰ নিজৰ ঘৰত সি একদম বজৰা ৰুটি খায়, মাকৈ ৰুটি খায়, মজা কৰি আছে, আপোনালোকে গম পাই নাপায় বাৰু। নিশ্চয় এই কথাবিলাক আপোনালোকে পাহৰি নাযাব, পাহৰি গ'লে কিন্তু জুনমণিয়ে ন্যায় নাপাব, সেইকাৰণেহে আমি বাৰে বাৰে মাতি আছোঁ। কিন্তু আজি খুব ভাল লাগিছে যে আজি চিবিআইয়ে যি জুনমণিৰ অফিচৰ কাৰ্যালয় কোঠাত যি চেক, আজি গোটেই সম্পূৰ্ণৰূপে নথিপত্ৰ চেক কৰিব, কিবা নহয় আজি কিবা পাব, এটা খোজ খবৰ আহিব আপোনালোকৰ মাজত। আৰু এই সুখৰ খবৰটো আপোনালোকৰ মাজত অতি সোনকালে আমি লৈ আহিম, তাৰ লৈ আহিম, সেইটোতো ঠিকেই আছে, কিন্তু সকলো হৈ যাওক সাৱধান, কোনো বাচিব নোৱাৰিব। মই কৈছিলোঁ নহয় কোনো বাচিব নোৱাৰিব, ওপৰত আছে, আৱিৰ্ভাৱ হ'ব, অৱতাৰ ল'ব, এয়া অৱতাৰ লৈ ল'লে, কৃষ্ণৰ অৱতাৰ আহি গৈছে, কৃষ্ণ অৱতাৰ। আৰু আপোনালোকলৈ মই কৈছোঁ এটা সুন্দৰ খবৰ লৈ আহিম, যিটো খবৰে জুনমণিৰ মাকেও ন্যায় পাব আৰু জুনমণিও আত্মাই ন্যায় পাব, তেতিয়াহে আমিও শান্তি পাম আৰু আমাৰ ৰাইজবাসীও শান্তি পাব। ৰাইজবাসীয়ে সদায় কৈ আছে যে আজিলৈকে কিয় লীনা দলেক কিয় চিবিআইৰ সন্মুখত জেৰা হোৱা নাই, জৰুৰ হ'ব, সব হ'ব, লাহে লাহে সব হৈ আছে। চাওক মই কৈছিলোঁ নহয় চিবিআইৰ কাম কৰি আছে, আপোনালোকে অতি সোনকালে ৰিজাল্ট পাব, কোনো সাৰি যাব নোৱাৰে, সকলো আহিব। সুমিত পাল, তুমি বজাৰ ৰুটি কিমান দিন খাবা, আহি আছা তুমি সোনকালে, বাচি যাব নোৱাৰা। আৰু আমাৰ নালিয়া, তুমি তোমাৰ কথাত সদায় সত্য থাকিবা, কিন্তু তুমি ক'ত আছা আমি গমেই নাপাওঁ, সেইটোহে সমস্যা। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, কি খবৰ আহে চিবিআইৰ সকলোখিনি খবৰ আপোনালোকক বহুত সোনকালে জনাই আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু চাইডত থকা বেল আইকনটো দবাই দিব, এনেধৰণৰ খবৰবোৰ সোনকালে পাই যাব। আজিলৈ আহোঁ, বাই বাই, আকৌ লগ পোৱাৰ আশাৰে, ধন্যবাদ।